স্যান্ডেল হৈছে ভাই এনে হাই গোল্ডার ধুনু ও গোল্ডার তোমার নাম তো যদি মই জন্মার পিছত রাখা হলে হুন মই কেতিয়াও না রাখিলো আর দাইলে গাইও কাটি চাই সুকুলে সুকু জয় বুকুয়ে উমান পাই বিসারু কাহতে কুবুলে উমান চাই আখরে জুনা মর্নিং সকলকে স্বাগত জানাইছো মই শুনপাহিয়ে মোৰ ইউটিউব চেনেল শুনপাহিয়ে অন্য ইউটিউব ব্লগলে আৰু ৰাতিপুৱা শু উঠিছো বেছি সময় হোৱা নাই তাৰপিছত আজি মানে মই ক্ষীৰ বনাম আৰু আমাৰ দেউতা এয়া সহায় কৰি আছে নাৰিকল কাটি দি আছে দেউতা এতিয়া সেইখিনিতে মিক্সিত মাৰি ল'ম নে শ্বৰ্টকাট আজিকালি চবতে শ্বৰ্টকাটে হৈ যায় আৰু একদম বহুত দিন হল কতো ফুৰিব যোৱা নাই আজি ভাবিছোঁ অকণ ক'ৰবালৈ ফুৰিবলৈ যাম বিৰাট মনটো ভাল লাগি আছে ক'ত যাম আপোনালোকক নিশ্চয় দেখুৱাম আৰু এতিয়া মোৰ চাহ বনোৱা কাম আছে মই প্ৰথমতে চাহখিনি বনাই লওঁ বাৰু চাহ মই এনেহে কৈছোঁ তুমি আকৌ খাম বুলিয়ে ক'লা নেকি আমাৰ মাতাৰাণী আমি উঠো মানে একে গা চা ধুই আহি ৰেডি এ কোনে বুজিছে আমাৰ ৰুমাল এ মায়ে বোলে ৰুমাল বুজি কেতিয়া বুজিছে এয়া ৰুমাল বহুত বছৰ আগতে মায়ে নিজৰ হাতেৰে বোৱা ৰুমালে চাওঁ আৰু এয়া আমাৰ মায়ে বৈছিলে ওৱান চাপোন এ টাইম আৰু এতিয়া মায়ে ববলৈ না সময় পায় আৰু না আমাৰ ইচ্ছাও কমি গ'ল চাগে পঢ়ি থকা মানুহ ওলাই আহিছে আপোনালোকে এবাৰ নমস্কাৰ কৰি দিয়ক আপোনালোকেনো কেনেকৈ কৰিব তাইয়ে কৰি দিলে এনেকৈ গতাই থৈ আহিব ভাল লাগে কামবিলাক আৰু আমাৰ এই মন্দিৰৰ মন্দিৰ মুচি আছে এখেতে মানে পূৰা কৈ আছে চাওঁ এইপিনে এবাৰ চাই দিয়ক নমস্কাৰ নমস্কাৰ আমাৰ ঘৰৰ একদম হেড অফ দ্য ডিপাৰ্টমেণ্ট তাৰপিছত এতিয়া মাৰ তাঁতশালখন এবাৰ দেখুৱাওঁ আৰু বৰ্তমান অৱস্থা কি হৈ আছে এয়া এই অৱস্থা হৈ আছে মাৰ তাঁতশালৰ কাৰণ এতিয়া সময়ে নাপায় একেবাৰে ব'বৰ কাৰণে মই ব্ৰেড খাই বিৰাট বেছি ভাল পাওঁ সেইকাৰণে ঘৰলৈ আহি এয়া এতিয়া ব্ৰেড গৰম কৰিছোঁ লগতে জেলি আৰু বাটাৰৰ ভিতৰত যদি বাটাৰটো থাকে তেতিয়াহ'লে মই বাটাৰটোহে চুজ কৰোঁ মই বাটাৰ খাব বহুত বেছি ভাল পাওঁ নাজানো কিয় বোলে আৰু এয়া মই এতিয়া ব্ৰেড গৰম কৰিছোঁ আনপিনি ৰঙা চাহ গতিকে আজি ৰাতিপুৱাখিনি মানে এইদৰে আৰম্ভ কৰিছোঁ আৰু ইয়াৰ পিছত দিনটোৰ কাৰ্যসূচী আপোনালোকক নিশ্চয় দেখুৱাই যাম আৰু এতিয়া মই চাহখিনি বনালোঁ আৰু উঠিছোঁহে মানে বেছি সময় হোৱা নাই আজি ঘৰত আছোঁ যিহেতু সদায় ৰাতিপুৱা সোনকালে উঠিব লাগে যিহেতু মোৰ ভাত চাত বনোৱা চব কাম থাকে আজি অকণমান দেৰিকৈ উঠিলোঁ মানে 7:40 উঠিলোঁ আনদিনাখনে মইতো 6:30 পৰা 7ৰ ভিতৰত উঠোঁ চাহ খাই চিধা আহিছোঁ ক্ষীৰ বনাম বুলি কৈছিলোঁ ন আপোনালোকক তো প্ৰথমতে মই যিখিনি নাৰিকল দিওঁতে সৰু সৰুকৈ কাটি দিছিলে এইখিনি মই এতিয়া মিক্সিত গুড়ি কৰি ল'ম একেবাৰে মিহি নহ'লেও কথা নাই আৰু ভিডিঅ' কৰি থাকোঁতে ছাউণ্ড দিব পৰা নাই বিকজ ভণ্টিয়ে এইপিনে গান ইমান জোৰত লগাই থৈ দিছে সেইকাৰণে কিন্তু তাই গানৰ তালে তালে ময়ো যেনিবা নাচিছোঁ মানে কি আৰু জীৱনটো দুদিনৰ সেই গতিকে নিজে য'ত যেনেকৈ পাৰোঁ ফূৰ্তি কৰিছোঁ আৰু এতিয়া প্ৰথম প্ৰথম মই এইখিনি কাম কৰি লওঁ যেনিবা প্ৰথমতে এতিয়া মই বনাম ক্ষীৰ তাৰ কাৰণে এয়া জহা চাউল আৰু এই জহা চাউলখিনি মোৰ ফ্ৰেণ্ড ইস্পিতাই দিছিলে ইস্পিতা তুমি যদি চাই আছা ভিডিঅ'টি চোৱা তুমি দিয়া চাউলটো আজি মই ক্ষীৰ বনাম আৰু ঘৰৰ সকলোকে খুৱাম আৰু এয়া প্ৰথমতে মই চাউলখিনি ধুই ল'লোঁ জহা চাউল হয় আৰু লগতে মই দেখালোঁ আপোনালোকক নাৰিকলখিনি ৰেডি কৰি ৰাখিছোঁ আৰু একদম চিম্পুলকৈ বনাম আচলতে একো ইমান হেৰি নাই হঠাতে ভাবিলোঁ বনাম বুলি আৰু গাখীৰ হাফ লিটাৰ লৈ আহিছোঁ আৰু ঘৰৰ গাখীৰো আছে দুইটা মিক্স কৰি বনাম আৰু মই বনাম এয়া জুইত তাৰ কাৰণে মায়ে জুইখিনি ধৰি দিছে আৰু জুই ধৰিব পাৰোঁ বাৰু নোৱাৰা নহয় তাৰপিছত এতিয়া গালি খোৱাৰ আগতে চুলিখিনি প্ৰথমে বান্ধি ল'ব লাগিব ইমান ডাঙৰ নালাগে তথাপি আৰু দিছোঁ আৰু তাৰপিছত আপোনালোকে মই শ্বৰ্টকৈ বনাম আৰু আপোনালোকে মোতকৈ বহুত টেষ্টিকৈ বনাব জানে ভিডিঅ'টি চাই পেলাই ক'বচোন লাষ্টত আপোনালোকে কিদৰে বনায় মানে আই এম আস্কিং স্পেচিয়েলি টু দ্য ৱমেন মানে মই বিশেষকৈ ছোৱালীসকলক আৰু বোৱাৰীসকলক সুধি আছোঁ তেওঁলোকেতো ধুনীয়াকৈ বনাব জানে মইতো আৰু জাষ্ট এয়া অলপ অলপকৈ বনাব ট্ৰাই কৰিহে আছোঁ এতিয়া চ' এতিয়া বনাই লওঁ বাৰু ঘৰলৈ আহিলে ইমান ধুনীয়াকৈ মানে আপ্যায়ন কৰে সকলোৱে কালি মই বনালোঁ মাংস আৰু আজি এতিয়া আমাৰ মায়ে মাছ বনাব কিহৰ সৈতে বনাব জানেনে যিটো বস্তু আজিকালি সৰু ল'ৰা ছোৱালীয়ে হয়তো চিনি নাপায়েই আগৰ চাওঁ বাইদেউ চাওঁ
এয়া আমাৰ বাইদেউয়ে উঠাই আছে আমাৰ দৰং ডিষ্ট্ৰিক্টত এটো কয় চেঙা টেঙা কিন্তু ইয়াৰ লিখিত নামটো টেঙেচি হাক যদি টেঙেচি হাকৰ বাহিৰে বেলেগ কিমান নাম আছে আপোনালোকে জানে তেনেহ'লে কমেণ্ট কৰি জনাব ময়ো গম পাম আৰু হয়তো নজনাসকলেও গম পাব আৰু আজি আমাৰ মাছ বনাব এইটো সৈতে মানে টেঙেচি টেঙাৰ সৈতে আৰু এইটো বস্তুৰ আৰু এটা ভাল কাম হ'ল যদি আপোনালোকৰ কেৰাহীখন লেতেৰা হৈ থাকে তেতিয়াহ'লে আপোনালোকে এইটোৰে অকণমান উতলাই দিলে বহুত বেছি চাফা হয় অঁ টেঙা কাৰণেই বোলে এইটো এইটো মই মই মানে ভাবি আছোঁ আজি অকণমান লৈ যাম মোৰ ৰুমৰ কেৰাহীখন লেতেৰা হৈছে তো সেইটো চাফ কৰিবৰ কাৰণে মই এইখিনি বাৰু মই চাফ নকৰোঁ আমাৰ বাইদেউয়ে চাফা কৰি দিব মই এনেহে ক'লোঁ এইখিনি এওঁ ৰেডি কৰি দিব আনপিনে মই তাতে খীৰ বনাই আছোঁ এইপিনে আমাৰ সৰুজনীয়ে কি কৰি আছে চাওক মই এটা সুৰত কথা ক'লে তাইক খং উঠে সুৰটো কৈ দিয়ে তাৰমানে তাই এতিয়া চেণ্ডেল ধুই আছে ন মই যদি তাইক এনেকে কওঁ চেণ্ডেল ধুইছ ভাই এনেকে গতিকে তেখেতে চেণ্ডেল ধুই আছে তেখেতৰ কাম তেখেতে কৰি আছে আৰু মই মোৰ কাম কৰি থাকোগৈ যিহেতু আজি মই প্ৰথম বনাইছো মায়ে মোক অকণমান হেল্প কৰিছে মানে কৈ আছে ষ্টেপছবিলাক আৰু মই ডাঙৰ বাকো সুধিছিলোঁ কেনেকৈ বনায় মোৰ খুব মন আছিলে নিজে বনাবলৈ গাখীৰ দিছোঁ মই আৰু মায়ে কৈছে অকণ ঘি দিব লাগে সেইকাৰণে ঘিখিনি মায়ে নিজেই দি দিছে এমাউণ্টটো আজি মই শিকিও ল'লোঁ ঘি দিলে অলপ টেষ্টো হয় আৰু কালাৰটোও বহুত ধুনীয়া হয় আৰু লগতে চেনি দিছোঁ আৰু এটা বস্তু মই কালাৰটোৰ কাৰণে দিম কি দিম আপোনালোকক ক'ম লগতে মই ইয়াতে নাৰিকলো দি দিছোঁ আৰু দিছোঁ মই দুটা তেজপাত এইখিনি দি ভালদৰে এবাৰ লৰাই দিছোঁ আৰু যেতিয়াই গাখীৰখিনি অলপ মানে কমি যোৱাৰ নিচিনা হ'ল তেতিয়া মই পেকেট গাখীৰখিনি গ'ল নেক্সট এয়া ঘৰৰ গাখীৰ আছিলে মই গাখীৰ এড কৰিছোঁ আৰু পানীৰে মই প্ৰথমতে অলপমানহে সিজাই লৈছিলোঁ বেছি পানী মই এড কৰা নাই প্ৰায় গাখীৰতে বনালে টেষ্টটো হয় কাৰণে আৰু লগতে এয়া চাওক মই এতিয়া ইয়াতে গুড় এড কৰিছোঁ কালাৰটোৰ কাৰণে অঁ ইয়াতে কাজু দিলোঁ কাজু দিয়া ভিডিঅ' কৰিবলৈ ৰখি গ'ল কিন্তু মই খিচমিচ নিদিলোঁ যিহেতু মোৰ ষ্টকত নাছিলে সেইবাবে আৰু মোৰ এতিয়া এইখিনি ভালদৰে লৰোৱাৰ পিছত খীৰ বনোৱা হৈ গ'ল ক'ত যোৱা এতিয়া আমাৰ এই বাৰ ভাগৰ চাদৰ মেখেলা কেইযোৰ পিন্ধি পিন্ধি আমি গোটেই ফেশ্বন দিয়াত লাগি গৈছো আৰু এতিয়া বাৰু তেখেত ফেশ্বন দিবলৈ যাব লাগে ক'ত যা মই যাম কলিতা সন্মিলন অবিভক্ত দৰং জিলা খতৰা শাখাৰ কলিতা সন্মিলন খীৰৰ ফাইনেল ষ্টেজত কালাৰটো চাওকচোন কালাৰ চাইনো কি ক'ব খালেহে গম পাব ন ভাল হৈছে নাই নিজে বনাই পেলাই যদি ধুনীয়া হৈছে বুলি কওঁ এইটো ক'বলৈও বেয়া শুনিবলৈও বেয়া কিন্তু একদম বহুত বেছি ভাল লাগিছে খাবলৈ মায়ে বনাইছিল কেনেকুৱা হৈছে খাই মায়ে বনাইছে যদি মজা আছে মই মোৰ পেৰেণ্টছক এটা কাৰণেই ভাল পাওঁ যিটো কৰিব ভাল পাওঁ যিটো কৰিব ইচ্ছা কৰোঁ যিটো শিকিব মন যায় চবতে ছাপৰ্ট কৰে মই ভয়ে ভয়ে আজি এটা জীৱনৰ নতুন এক্সপিৰিয়েঞ্চ ল'লোঁ দেই ৰুমত যি যি বজাৰ আছিলে চব শেষ হৈ থাকিলে আৰু সেইকাৰণে মই ঘৰত আহিলে মানে মেক্সিমাম বস্তু মোৰ নিকিনিলেও হৈ যায় ভগৱানৰ কৃপাত কাৰণটো হ'ল দেউতাই খেতি কৰি থৈছে আমাৰ কাৰণে যিমানখিনি পাৰে এই বেঙেনা নতুনকৈ হ'বলৈ লৈছে আৰু এয়া পূৰা ফুল ফুলি আছে বেঙেনা চাগে হ'ব আৰু আৰু এয়া লাও এটা দুটা তিনিটা তাৰপিছত এই গোটেই চাংখন লাওৰে হয় আৰু বেঙেনা পুলিও লগাই লগাই থৈছে আনপিনে ওলকবি লগা এই পানী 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 আৰু যিহেতু এতিয়া গৰম পৰিছে অলপ অলপ সেইকাৰণে টেঙা খাবলৈ ভাল লাগে মই নেমু টেঙা আজি বহুত বছৰ হ'ল নেমু টেঙা কিনা নাই আৰু মই নিকিনো বুলিও ভাবিছোঁ ভগৱানে যদি আমাৰ নেমু গছজোপা ভালকৈ ৰাখে তেতিয়াহ'লে আমাৰ নিকিনিলেও চলি যাব এয়া পিন্ধিছে এয়া দুটা বেছিকৈ নালাগে আৰু সৰু মাইনা মইহে থাকোঁ গতিকে একেবাৰে কমকৈ হ'লেও হৈ যায় আমাক দেউতা ইয়াতে দুটা নেমু টেঙা আছে ইমান ডাঙৰকৈ কিয় চিঙা নাই নেমু টেঙা দুটা যে ইমান ডাঙৰকৈ হৈ গৈছে কিয় চিঙা নাই মানে কিবা কাৰণে ৰাখিছানে চিঙি দিওঁ নে এইকেইটা বৰ ডাঙৰ হৈছে দেখোন কিয় চিঙা নাই ইমান দিন জৰা জৰা নিচিনা হৈ গ'ল একে এইটো মানে মোৰ এইকেইটাতো এটাই বহুত দিন যাব চাগে আছ
আসলে এটা মই যাম ফুরিবলে সাউতে রুমত সুমাই পেলাই এখিনি থই যাম সেই কারণে একেবারে লইছো কাইলে ডাইরেক্ট ঘরপরা কলেজ যাব পারিম তেতিয়া হলে এখিনি মই নিজৰ কামখিনি নিজে কৰি নললে ভন্টি আৰু কি খাব সময়ত বিচাৰহে হয় তাই বাকিটো আগতো একো কৰিবলে নাই তাই বাৰু বাৰু আজি এই ভিডিঅ'টি বাৰু ইমানতে ৰাখিছোঁ ফুৰিব যোৱা কাৰ্যসূচীটো মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম আৰু আপোনালোকে মোৰ নেক্সট ভিডিঅ'টি চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিৰ এই ভিডিঅ'টিৰ পৰা মই শুনপাহি লৈছোঁ বিদায় পুনৰ দি নতুন ভ্লগৰ সৈতে আপোনালোক সকলোকে লগ পাম চাই থাকিব মোৰ ইউটিউব চেনেল শুনপাহি লাভ ইউ অল টেক কেয়াৰ জয় অসম বাই বাই